অকল বিন্দাস নিউজলৈ আপোনালোক পুনৰবাৰ স্বাগতম জনাইছোঁ আৰু আশা কৰিছোঁ সকলোৱে ভালে আছে আৰু যেহেতু আমাৰ অসম পুলিচৰ যেহেতু মেইনটেনেন্স প্ৰব্লেম হৈ আছে আজিও যেহেতু মেইনটেনেন্স প্ৰব্লেম হৈ আছে আৰু কিহৰ কাৰণে হৈ আছে আৰু তাৰ ওপৰত আজি কথা পাতিম আৰু যদিহে আপুনি মোৰ চেনেলত প্ৰথমবাৰলৈকে ভিডিঅ' চাই আছে তেনেহ'লে চেনেলটি সাবস্ক্ৰাইব কৰি ল'ব আৰু বেল আইকন প্ৰেছ কৰি অল কৰি থৈ দিব আৰু চাই লওক বন্ধুসকল এয়া চাই লওক ৰিজাল্ট পৰ্টেলত মই ক্লিক কৰি দিছোঁ সাইট ইজ আন্ডাৰ মেইনটেনেন্স আজি প্ৰায় ৩-৪ দিনমান হ'ল এইটো প্ৰব্লেমে হৈ আছে এটা কিহৰ কাৰণে প্ৰব্লেমটো হৈ আছে হয়তো সকলোৰে হয়তো মনত প্ৰশ্ন এটাই যে কিহৰ কাৰণে মেইনটেনেন্স প্ৰব্লেমটো হৈ আছে চাই লওক বন্ধুসকল এছআৰ আমাৰ এক্সাম হৈছে ২৪ এপ্ৰিলত এবিউবি এক্সাম হৈছে ২৪ এপ্ৰিলত তাৰপিছত কামাণ্ডো বেটেলিয়নৰ ইণ্টাৰভিউ পিইটি পিএছটি খতম হৈ গৈছে এতিয়া যেহেতু এই তিনিটা যেহেতু ইভেন্ট আছিল অসম পুলিচৰ কামাণ্ডো তাৰপিছত এছআই তাৰপিছত এবিউবি এতিয়া বৰ্তমান বাকী আছে কামাণ্ডো সাইকোমেট্ৰিক টেষ্ট আৰু এবিউবিৰ ভাইভা আৰু অসম পুলিচৰ এছআই ৰিজাল্ট এতিয়া বন্ধুসকল চাই লওক আমি ভাবিব পাৰোঁ যে যেহেতু মেইনটেনেন্স প্ৰব্লেম হৈ আছে ইমান দিনে আৰু আগতে মেইনটেনেন্স প্ৰব্লেম আহিলে ২-১ ঘণ্টাৰ পিছতে কিবা এটা নহয় কিবা এটা নটিচ আহি যায় কিন্তু এইকেইদিন কিহৰ কাৰণে তেওঁলোকে কাম কৰি আছে সেইটো কোনেও বৰ্তমান গম পোৱা নাই আৰু কিহৰ কাম কৰি আছে তেওঁলোকে জানিব চালক বন্ধুসকল এটা কথা ভাবিব পাৰি যে এছআই ৰিজাল্ট নতুবা সাইকোমেট্ৰিক টেষ্ট বা অসম পুলিচৰ ভাইভাৰ কাৰণে নিশ্চয় নটিচ অহাৰ মানে যথেষ্ট চান্স আছে তাৰ কাৰণে আপোনালোকে ইয়াতে যেহেতু মেইনটেনেন্স প্ৰব্লেমটো হৈ আছে সেইটোৰ কথা আপোনালোকে ভাবি থাকিব নালাগে সাইকোমেট্ৰিক টেষ্টৰ ওপৰত আপোনালোকে ভিডিঅ' চাই থাকক কেনেকুৱা ধৰণৰ আপোনাৰ প্ৰশ্ন সুধিব পাৰে আপোনাৰ কেনেকুৱা আপোনাৰ ধৰণৰ প্ৰশ্ন আপোনাক সুধিলে আপুনি উত্তৰ দিব পাৰিব বা আপোনাক কি সুধিব আৰু অসম পুলিচৰ ভাইভাৰ কাৰণে আপুনি কি আপুনি চাব লাগিব বা কেনেকুৱাকৈ আপোনাৰ ঠিকনাবোৰ এড্ৰেছবোৰ দিব লাগিব আৰু আপুনি যদি অসম আৰক্ষীৰ যেহেতু অসম পুলিচৰ এবিউবিৰ যেহেতু আপোনাক যদি সোধে অসম পুলিচৰ এটা ভাল গুণ গোৱা এনেকুৱা ধৰণৰ হয়তো প্ৰশ্ন আপোনাক সুধি দিব পাৰে বা অসম পুলিচ তুমি হ'বলৈ কিয় আহিছা এইটো সেনেকুৱা সুধি দিব পাৰে তাৰ ওপৰত ভাইভা আৰু সাইকোমেট্ৰিক টেষ্টৰ ওপৰত আপোনালোকে গুৰুত্ব দিয়ক কাৰণ কিয় মেইনটেনেন্স প্ৰব্লেমটো আজি ৪-৩ দিনৰ পৰাই হৈ আছে আৰু আমি আশা কৰিব পাৰোঁ যে কিবা নহয় কিবা আপডেট অহাৰ যথেষ্ট চান্স আছে তাৰ কাৰণে আপোনালোকে এইটো ভাবি থাকিব নালাগে যে কিয় এনেকুৱা হৈ আছে বুলি তাৰ কাৰণে মই ভিডিঅ'টো বনালোঁ আপোনালোকে কেৱল সাইকোমেট্ৰিক টেষ্ট বা ভাইভাৰ কাৰণে জলদি আপোনালোকে পুৰা প্ৰিপাৰেশ্যন কৰক কাৰণ কিয় যেহেতু মেইনটেনেন্স প্ৰব্লেমটো হৈ আছে হঠাৎ যদি আহি যায় নটিচ বোলে কামাণ্ডো সাইকোমেট্ৰিক টেষ্ট 10 দিন পিছত বা অসম পুলিচৰ ভাইভা 10 দিন পিছত এনেকুৱা যদি আহি যায় তেতিয়াহ'লে আমাৰ সদল মদল হৈ যাব তাৰ কাৰণে আপোনালোকে এতিয়াৰ পৰা যদি আপোনালোকে প্ৰেক্টিছ কৰি থাকে তেতিয়া আপোনাৰ একো নাই তাৰ কাৰণে আপোনালোকক মই কওঁ যে আপোনালোকে প্ৰিপাৰেশ্যন হৈ থাকক আৰু সকলোলৈ শুভেচ্ছা থাকিল ধুনীয়াকৈ সাইকোমেট্ৰিক টেষ্ট আৰু ভাইভা দিব বুলি আৰু মই ভিডিঅ'টো ইমানতে সমাপ্ত কৰিছোঁ জয় অসম।